প্রথম কুয়েশনটো হৈছে ইয়াৰ ওপৰৰ যিটো বিক্ৰিয়া এটা দি দিছে ওপৰৰ বিক্ৰিয়াটো এটা উদাহৰণ মানে অপচন এ দিছে সংযোজন বিক্ৰিয়া বি দিছে অপসাৰণ বিক্ৰিয়া সি দিছে ডি অপসাৰণ বিক্ৰিয়া আৰু সি দিছে ডি অপসাৰণ বিক্ৰিয়া আৰু ডি দিছে এটা বিয়োজন বিক্ৰিয়া এনসারটো হৈছে বি এটা অপসাৰণ বিক্ৰিয়া মানে আইৰণ অক্সাইডৰ পৰা এলুমিনিয়ামে অপসাৰণ কৰি এলুমিনিয়াম অক্সাইড উৎপন্ন কৰিছে নেক্সট দিছে দন্তক্ষয়ৰ সূচনা হয় যদি মুখৰ ভিতৰত পি এছৰ মান কম হয় দন্তক্ষয়ৰ কেতিয়া সূচনা হয় পি এছৰ মান কম কিমান কম হ'লে সূচনা হয় সুধিছে আৰু এ দিছে 8 বি দিছে 7 সি দিছে 5.5 আৰু ডি দিছে 3.5 আৰু ইয়াৰ এনচাৰটো হৈছে চি 5.5 নেক্সট কুৱেশ্যন তলৰ কোনটো ধাতু তৰল সুধিছে এ দিছে পাৰা বি দিছে ব্ৰমিন সি দিছে ছডিয়াম আৰু ডি দিছে কেলছিয়াম আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ পাৰা তৰল ধাতু হয় নেক্সট কুৱেশ্যন ইথেনৰ অণু এটাত মানে কিমানটা সহযোগী বান্ধনি থাকে সুধিছে এ দিছে 7টা সহযোগী বান্ধনি বি 10টা সহযোগী বান্ধনি চি 6টা সহযোগী বান্ধনি আৰু ডি দিছে 4টা সহযোগী বান্ধনি আৰু ইয়াৰ এনচাৰটো হৈছে এ 7টা সহযোগী বান্ধনি ইথেনৰ অণুত 7টা সহযোগী বান্ধনি থাকে নেক্সট কুৱেশ্যন 20 আৰু 30 মানৰ দুটা ৰোধক সমান্তৰালভাৱে সংযোগ কৰিলে সমতুল্য ৰোধৰ মান হ'ব সমান 20 আৰু 30 ওমৰ মানে মানে দুটা ৰোধক সমান্তৰালভাৱে সংযোগ কৰিলে আৰু ইয়াৰ সমতুল্য ৰোধ কিমান হ'ব সুধিছে ইয়াৰ 4টা অপশ্যন দিয়া আছে আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি 1.20 নেক্সট কুৱেশ্যন তলৰ কোনটো মৌল আধুনিক পৰ্যাবৃত্ত তালিকাৰ বৰ্গ 2ত অন্তৰ্ভুক্ত নহয় ইয়াত 4টা দিয়া আছে এ দিয়া আছে বেৰিলিয়াম বি দিয়া আছে ছডিয়াম চি দিয়া আছে মেগনেছিয়াম আৰু ডি দিয়া আছে কেলছিয়াম আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি ছডিয়াম পাইৰুভেট ভাঙি কাৰ্বন ডাই অক্সাইড পানী আৰু শক্তি উৎপন্ন হোৱা বিক্ৰিয়াটো কি সুধিছে আৰু এইটো ক'ত উৎপন্ন হয় সুধিছে বিক্ৰিয়াটো ক'ত সংঘটিত হৈ হৈছে এ দিছে চাইটোপ্লাজমত বি দিছে মাইটোকণ্ডিয়াত চি দিছে ক্লৰোপ্লাষ্টত আৰু ডি দিছে কোষ কেন্দ্ৰত আৰু শুদ্ধ উত্তৰটো হৈছে বি মাইটোকণ্ডিয়াত নেক্সট কুৱেশ্যন তলত দিয়া কোনবিধ প্ৰজননত জিনীয় উপাদান বিনিময় হয় তলত দিয়া কোনবিধত এ দিছে অজন প্ৰজনন বি দিছে যৌন প্ৰজনন চি দিছে পুনৰ উৎপাদন আৰু ডি দিছে মুকুলন আৰু শুদ্ধ উত্তৰটো হৈছে বি যৌন প্ৰজনন জিনৰ মানে উপাদানৰ বিনিময় হয় নেক্সট কুৱেশ্যন এখন অৱতল লেন্সত প্ৰতিবিম্বৰ আকাৰ অতিশয় সংকুচিত মানে সৰু আৰু বিন্দু আকাৰৰ হ'বলৈ হ'লে লক্ষ্যবস্তুৰ অৱস্থান অৱতল লেন্সত মানে প্ৰতিবিম্বৰ আকাৰ সৰু আৰু বিন্দু আকাৰৰ হ'বলৈ কোনটো স্থানত ৰাখিব লাগিব এ দিয়া আছে ফকাছত বি ভাস্কেন্দ্ৰত চি অসীমত আৰু ডি দিয়া আছে অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি অসীমত নেক্সট কুৱেশ্যন সৌৰকোষ তৈয়াৰ কৰাৰ বাবে কোনবিধ মৌল ব্যৱহাৰ কৰা হয় সৌৰকোষ মানে তৈয়াৰ কৰাৰ বাবে চ'লাৰ প্লেণ্ট তৈয়াৰ কৰাৰ বাবে কোনবিধ মৌল ব্যৱহাৰ কৰা হয় এ দিছে এলুমিনিয়াম বি দিছে কপাৰ চি ছিলিকন আৰু ডি সোণ আৰু ইয়াৰ এনচাৰটো হৈছে চি ছিলিকন নেক্সট কুৱেশ্যন তলৰ কোনটো সংযোজন বিক্ৰিয়া নহয় ইয়াত 4টা অপশ্যন দি দিছে আৰু কোনটো সংযোজন বিক্ৰিয়া নহয় সুধিছে আৰু ইয়াৰ এনচাৰটো হৈছে এ আইৰণ অক্সাইড প্লাছ এলুমিনিয়াম ইকুৱেল এলুমিনিয়াম অক্সাইড প্লাছ আইৰণ গতিকে এইটো সংযোজন বিক্ৰিয়া নহয় নেক্সট কুৱেশ্যন তলৰ কোনটো ধাতু সক্ৰিয়তা শ্ৰেণীৰ আটাইতকৈ সক্ৰিয় ধাতু মানে কোনটো সক্ৰিয় ধাতু সুধিছে ইয়াত দিয়া আছে এ দিয়া আছে কপাৰ বি এলুমিনিয়াম চি ছিলভাৰ আৰু ডি দিয়া আছে কেডমিয়াম ইয়াৰ কোনটো সক্ৰিয় ধাতু সুধিছে আৰু ইয়াৰ এনচাৰটো হৈছে ডি কেডমিয়াম নেক্সট কুৱেশ্যন ইথানলৰ কাৰ্যকৰীমূলকটো সুধিছে এ দিছে এলকহলীয়মূলক বি দিছে এলডিহাইডমূলক আৰু চি দিছে কাৰ্বস্কিলিমূলক আৰু ডি দিছে কীটনমূলক আৰু ইয়াৰ এনচাৰটো হৈছে এ এলকহলীয়মূলক চাওক ইথানলৰ নল আছে অ' এল আছে চ' কাৰ্বস্কিল এলকহলীয়মূলকৰ অ' এল হয় চ' ইয়াৰ হৈছে এলকহলীয়মূলক হয় নেক্সট কুৱেশ্যন আধুনিক পৰ্যাবৃত্ত তালিকাৰ সোতৰৰ মৌলবোৰৰ যোজ্যতা পৰ্যাবৃত্ত তালিকাৰ 17 নম্বৰ মানে মৌলবোৰৰ যোজ্যতা কিমান হয় সুধিছে ইয়াত দিয়া আছে অপশ্যন 4টা আৰু ইয়াৰ এনচাৰটো হৈছে চি 1 যোজ্যতা 1 হয় নেক্সট কুৱেশ্যন গোলাকাৰ দাপোণৰ ভাস ব্যাসাৰ্ধ আৰ আৰু ফকাছ দৈৰ্ঘ্য এফৰ সম্পৰ্ক হ'ল গোলাকাৰ দাপোণৰ ভাস ব্যাসাৰ্ধ আৰ আৰু ফকাছ দৈৰ্ঘ্যৰ এফৰ সম্পৰ্ক সুধিছে ইয়াত দিয়া আছে 4টা অপশ্যন আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চি এফ ইকুৱেল আৰ বাই 2 মানে ফকাছ দৈৰ্ঘ্য ব্যাসাৰ্ধৰ আধা নেক্সট কুৱেশ্যন আৰ 1 ওম আৰু আৰ 2 ওমৰ ৰোধক
সমান্তৰালভাৱে সংযোগ কৰিলে সমতুল্য ৰোধৰ মান হ'ব। সমান্তৰালভাৱে সংযোগ কৰিলে ইয়াৰ সমতুল্য ৰোধৰ মান কিমান হ'ব কৈছে, আৰু চাৰিটা অপশ্যন দিয়া আছে আৰু শুদ্ধ উত্তৰ হৈছে এ, আৰ ওৱান প্লাছ আৰ টু। নেক্সট কুৱেশ্যন, পানীৰ প্ৰতিসৰণাংক হ'ল, ইয়াত চাৰিটা অপশ্যন দিয়া আছে, এ দিয়া আছে 1.000 বি 1.33 চি 1.54 আৰু ডি দিয়া আছে 2.42 আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে বি 1.33 পানীৰ প্ৰতিসৰণাংক হ'ল, ৰিফ্ৰেক্টিভ ইনডেক্স। নেক্সট কুৱেশ্যন, এটা দ্ৰব্যই নীলা লিটমাছ দ্ৰৱক ৰঙা কৰে, নীলা লিটমাছ দ্ৰৱক ৰঙা কৰে, দ্ৰৱটোৰ পি এছ হ'ল, কাৰণ ছেভেনৰ পৰা লেছ দেন ছেভেনৰ মানে পি এছে আপোনাৰ ৰঙা লিটমাছ নীলা লিটমাছক ৰঙা কৰে, চ' ইয়াৰ শুদ্ধ উত্তৰটো হৈছে এ 4, পি এছৰ মান 4। নেক্সট কুৱেশ্যন, এটা ওপৰৰ এটা সমীকৰণ দিয়া আছে, মেগনেচিয়াম প্লাছ কপাৰ ছালফেট ইকুৱেল MgSO প্লাছ Cu, আৰু এটা এইটো কি বিক্ৰিয়া সুধিছে, কাৰণ মেগনেচিয়ামে কপাৰৰ জেগাত ছালফেটৰ লগত ৰিয়েকশ্যন কৰিছে, চ' এটা অপশ্যন দিয়া আছে, এ দিয়া আছে প্ৰতিস্থাপন বিক্ৰিয়া, বি সংযোজন বিক্ৰিয়া, চি বিয়োজন বিক্ৰিয়া, আৰু ডি ওপৰৰ এটা নহয়। ইয়াৰ এনচাৰটো হৈছে এ প্ৰতিস্থাপন বিক্ৰিয়া, ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন। অৱতল দাপোনত প্ৰতিবিম্বৰ আকাৰ লক্ষ্যবস্তুৰ সমান হ'বলৈ হ'লে লক্ষ্যবস্তুৰ অৱস্থান হ'ব, অৱতল দাপোনৰ মানে প্ৰতিবিম্বৰ আকাৰ লক্ষ্যবস্তুৰ সমান হ'বলৈ লক্ষ্যবস্তুৰ অৱস্থান ক'ত হ'বলৈ হৈছে, এ ফকাছত, বি ফকাছ আৰু মেৰুৰ মাজত, চি ভাস্কেন্দ্ৰত, আৰু ডি দিয়া আছে অসীমত, আৰু এনচাৰটো হৈছে এ ফকাছত। নেক্সট কুৱেশ্যন, তলৰ কোনটো আপেক্ষিক ৰোধৰ এছআই একক, মানে স্পেচিফিক ৰেজিষ্টেন্সৰ এছআই একক সুধিছে, এ ওম দিছে, বি নিউটন মিটাৰ, চি ওম মিটাৰ, আৰু ডি ভল, আৰু ইয়াৰ এনচাৰটো হৈছে চি ওম মিটাৰ। নেক্সট কুৱেশ্যন, জৈৱ গেছৰ প্ৰধান উপাদান হ'ল, জৈৱ গেছ মানে বায়'গেছৰ প্ৰধান উপাদান হৈছে এ হাইড্ৰজেন, বি বিউটেন, চি ইথানল, আৰু ডি মিথেন, আৰু ইয়াৰ এনচাৰটো হৈছে ডি মিথেন। নেক্সট কুৱেশ্যন, তলৰ কোনটো সংযোজন বিক্ৰিয়াৰ উদাহৰণ, তলৰ কোনটো সংযোজন বিক্ৰিয়া হয় সুধিছে, সংযোজন মানে যোগ হোৱা, আৰু ইয়াৰ এনচাৰটো হৈছে এ কাৰ্বন প্লাছ অ' টু, কাৰ্বন ডাই অক্সাইড উৎপন্ন হৈছে, চ' এইটো হৈছে সংযোজন বিক্ৰিয়া। নেক্সট কুৱেশ্যন, যান বাহনৰ হেডলাইটত ব্যৱহাৰৰ দাপোন হ'ল, যান বাহনৰ হেডলাইটত ফ্ৰণ্টৰ লাইটত মানে হেডলাইটত কি মিৰৰ ইউজ কৰে, এ দিয়া আছে কনভেক্স লেন্স, কনভেক্স, বি দিয়া আছে সমতল, আৰু চি দিয়া আছে অৱতল দাপোন ব্যৱহাৰ, আৰু ডি দিয়া আছে এটা নহয়, ইয়াৰ এনচাৰটো হৈছে চি অৱতল, অৱতল দাপোন ব্যৱহাৰ কৰে। নেক্সট কুৱেশ্যন, বিভৱ ভেদ বিদ্যুৎ প্ৰৱাহ আৰু ৰোধৰ মাজৰ সম্পৰ্কটো হ'ল, মানে পটেঞ্চিয়েল ডিফাৰেঞ্চিয়েল ইলেক্ট্ৰিক কাৰেণ্ট আৰু ৰেজিষ্টেণ্টৰ মাজত আপোনাৰ ৰিলেশ্যনশ্বিপটো সুধিছে, আৰু ইয়াৰ এনচাৰ চাৰিটা অপশ্যন দিয়া আছে, আৰু এনচাৰটো হৈছে চি ভি ইকুৱেল আই আৰ। এই কুৱেশ্যনকেইটা ইমানেই আছিল, আৰু আপোনালোকে মোৰ হোৱাটছএপ গ্ৰুপটোতো জইন হৈ ল'ব পাৰে, ডেছক্ৰিপশ্যনত মোৰ লিংক দিয়া আছে। আজিলৈ বাই, জয় অসম।